কবিতার শিরোনাম গান। কবি দেবানন্দ ভট্টাচার্য। মোৰ চোলাৰ জেপত উমলি আছিল এটুকুৰা বিষাদ। এদিন তুমি আহি মোৰ পৰা বিচাৰিলা বিষাদ টুকুৰা। মই তোমাক দি দিলো। এতিয়া তুমি উমলি আছা বিষাদ টুকুৰাৰে, যিদৰে ঢৌবোৰে উমলি থাকে সাগৰত, যিদৰে মেঘবোৰে উমলি থাকে আকাশত, আৰু মাতৃৰ বুকুত উমলি থাকে শিশু। মই দূৰৰ পৰাই তোমাক চাই আছো। গানহীনতাৰ শেষত মই আৰম্ভ কৰিছো অন্য এটা গান, বিষাদৰ।